মনৰসিটো কথা গুৰুৰ চৰণে যেবে শিষ্যগণে গৈলো সৰিলো ৰে অৰণ্য পখিয়া শুকান বাচিয়া লুৰিলো বিস্তৰ সৰি গাঁৱে গাঁৱে সবে বুজা বান্ধি লৈলো শিৰত সাদৰ ৰাম গুৰুৰ ঘৰিণী সুখে ৰান্ধিবন্ত আশু সবে ৰংগমণি বনৰ মাজতে খানি কোৱা সন্দে পাইলে ঘূৰব ৰাম পচন্দ বতাসে মেঘৰ আতাসে ফাটে যেন মুণ্ড কাণ হেন অকালত বৃষ্টিক দেখিয়া সবাৰ কম্পিল এহি বেলা সূৰ্য অস্তগত ভৈল লাগি গইলা সমীষ একোৱে নেদেখি ঘূৰ অন্ধকাৰে থাকিলে পদ দিশ এৰাম বিজুলী চমকে চকু তিৰিমিৰি ধাৰাসাৰে বৰিষয় শাল বাম ভূমি একোৱে নমনি হৈল সবে জল হৃদয় বিস্তৃত বনৰ মধ্যত আমি যত শিষ্যগণে যাৰে কাম্পে কায়ে পথ হৰুৱাই পুৰুষে শিৱনে এৰাম কৈতো আছে খাল ভৰি আছে জল কেহু পৰি তল যাই মোক ধৰ বুলি কেহু পাৰে গেৰি কেহু ধৰে গাছ এৰাম কেহু মহাভয়ে ৰাখা হৰি নাৰায়ণ দুৰ্গা দুৰ্গা শিৱ ৰাখাই সদেৱ উজ্জত লয়ে এৰাম কেহু বোলে ইন্দ্ৰ অকালতে
মাধৱ নন্দন অৰাম চাইতিয়াই বাকো নোৱাৰিলি তান কহু নাহি তোৰ লাজ অকালিত বৃষ্টিয়ে পাতিয়া আমাকো বাৰশ বনৰ মাজ কেহু বোলে মোক তুমিতো গোপাল ইন্দ্ৰ ভাঙিলা কাপোৰ আজি কেনেইতো বিস্তৃত মৰুভূ আমাক নাৰাখাবা এৰাও কেহু বোলে ৰাম বীৰনুপাম তুমিও আছাল গতি আপুনিও চিন্তাই আমাক নিচিন্তা আশা সুখে নমতে কেহু বোলে আই গুৰুৰ ঘৰিণী লুৰিবে পঠাইলা বনে নপঢ়িব শাস্ত্ৰ নুলুৰিব সৰি চলি যায় গুণী যথালি আমি বুলি সখী তোমাৰ বাক্যত ধৰিলো আপোন কৰে আৰু কিছু গলে হাতে ধৰিলন পথৰে থৰে এইটো দিয়া ওপৰত ইফালে তিনিটা থকা এইফালে তিনিটা ওপৰটো অলপ বহাই দিয়া মাজত ৰাখা চিধা কৰি আছে তলৰটো দি আছে তলৰটো বগা ফুট থকাটো সিটো তলৰটো অকণমান চুইচ আছে তাত এতিয়া নোৱাৰিবা নহয় তুমি চুইচ কেইটা মাৰিব লাগিব সৰ্বগাৱেতে গময়ী মুণ্ডক সৰিয় বুজাহাতে ধৰি পাইল সিংহ বাঘ হেমতে দুখে বিপাকে নিশাগত ভৈলা খৰি কুঁৱৰী সখী অনন্ত আহি আদিত ভৈলা দেখি নিশাগত বঞ্চিত মনে প্রভাত মাত্রকে চলি আমাক বচাইবে হৰি হৰি কৃষ্ণ হব কিনো মহা দুখ
প্রাণীর পরম প্রিয় কৰি রাখে আপোনাৰ আপোনাৰ লীলাম কৰিলা দুষ্কৰ পৰ্ব নহিলা পৰম শ্ৰম খুজিলা বাৰ মই কষ্ট ভৈলো মনে চিত্তে চিন্তি আছো মনে সবে সত্য শোকতো অৰামে জাতো মহা শুদ্ধ ভাৱে গুৰুৰ সেৱাত সবে কৰিলা তনুকৰ্পণ এতে কেৱল পতে মাত্ৰ জানিবা সকল শাস্ত্ৰ ৰহস্য সুৰসবে গণ অৰাম তত্ত্ব জানি ঈশ্বৰত একান্ত ভকত হইবা ওৰমুকে লভিবা খুটিয়ে এদিনতে আশীৰ্বাদ কৰিলন্ত গুৰুজত তাককে সুমৰাটো এয়াৰ কৃষ্ণ চৰকুমে ব্ৰাহ্মণে বুলিলা গুণী অৱনতে কীৰ্তন জনে কৰিয়ে জগতৰ গুৰু তুমিয়ে দেৱৰ দেৱতা স্বামী তুমি সৃষ্টি তৃতীয়ন্তকাৰী এৰাম তুমি সবে গুৰু গৃহে আমাৰ সংগতি হইল নজানো কমল পুণ্য ভাগে এতে কেহে জানো আমি পূৰ্ণ কাম হইলো সবে আৰু কিবা সাধিবা লাগে যাৰ নাম সুমৰণে যাৰ কথা পৰশনে হুৱে লোক পৰম পবিত্ৰ হেন তুমি মুকুন্দৰ সংগ কল ভিবানৰ তৰিবেক আনক এৰাম কল্যাণী ক্ষেত্ৰ পাই যাৰ বেদ ব্ৰহ্মকাই সেই তুমি ব্ৰহ্মনাৰায়ণ অগুৰু গৃহে বেদ পঢ়িয়ে ঈশ্বৰূপে সেৱা কৰি কৰিলা মই